হেল্ল' বন্ধু বান্ধৱীসকল কি খবৰ সকলোৰে আশা কৰিছোঁ সকলো ভালে আছে ময়ো ভালে আছোঁ নতুন এটি ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এতিয়া মই জিমলৈ যাবলৈ কাৰণে ওলাই আছোঁ আৰু ভাবিছোঁ আজি আপোনালোকক জিমত এটা ভিডিঅ' দিম ইয়াৰ কাৰণটো হৈছে আজি মোৰ লগত যে দেখি থাকে বাজনী পা ভাগৰ বাৰ্থডে আছে আৰু বাৰ কাৰণে আমি ছাৰপ্ৰাইজ প্লেনিং এটা কৰিছোঁ বাই এতিয়ালৈকে গম নাপায় আৰু ভাবিছোঁ যে আপোনালোকক মানে বাৰীয়ে টো দেখুৱাম জিমত আজি ৰিয়েকশ্যনটো কেনেকুৱা হয় বাৰ আৰু তাৰ বাবে এতিয়া মই ৰেডি হ'লোৱেই এইফালে বেগত ভৰাই লৈছোঁ পানী বটল টাৱেল আৰু মানে জোতা কি কি লাগে সকলোবোৰ ভৰাই ৰেডি হ'লোঁ আৰু জিমত গৈ আপোনালোকক লগ পাই আছোঁ আৰু বাৰ ৰিয়েকশ্যনটো দেখাম এতিয়া আহি তিনিআলিত ৰৈ আছোঁ বায়ে মানে দোকানত কিবা অৰ্ডাৰ দিছে বাৰ্থডে' বুলি তাকে মানে অৰ্ডাৰটো পেলাই দি থৈ যাওঁ পাছত আহি পেলাই ইয়াতে খামহি এনেকৈ বুলি কৈছে তাকে অৰ্ডাৰ দিবলৈ গৈছে তাৰপৰা আপোনালোকক দেখুৱাই যেন বায়ে এতিয়ালৈকে আমাৰ প্লেইনটো গম পোৱা এইফালে এতিয়া আমি আহি জিম পাই গ'লোহি আৰু ইফালে সকলোৱে জিম কৰাত ব্যস্ত হৈ আছে বাও আহি আপোনাৰ ট্ৰেডমিলত খোজকাঢ়িবলৈ লাগি গ'ল বায়ে কিন্তু অকণমানো আইডিয়া কৰিব পৰা নাই যে আমি এনেকুৱা এটা প্লেইন কৰিছোঁ বুলি ময়ো ভাবিলো অলমান মাৰি লওঁ বায়ে চিঞৰি আছে মোক তোমাৰ লগত ইম্পৰ্টেণ্ট কথা এটা আছে বুলি এতিয়া আমাৰ কেকটো আহি পাই গ'ল বৈয়ে বুদ্ধি কৰি বাক বাহিৰত ৰাখি থৈছিলে এতিয়া বাহিৰৰ পৰা সোমোৱাৰ লগে লগে মানে ছাৰপ্ৰাইজটো পায় বায়ে একেবাৰে ইম'চনেল হৈ গৈছে একেবাৰে চকু কানি মানে ওলাই আহিছে বাৰ ভাগৰ এনেকুৱা এটা মানে সুখৰ দিন সুখৰ মাজতে মানে আমাৰ মৰমবোৰ পায় বাৰ মানে চকু মানে এনেকুৱা ওলাইছে কিয় কান্দে নি বাৰু जो जल्दी खतम এই বেছিকে ল'ব লোৱা দেখুৱা অঁ এইখিনি তোমালোকে দি দিছোঁ মই এখন লৈছোঁ দেই না না হ'বগৈ নেকি এতিয়া আহি গ'লোঁ আমি বাৰ্থডে' পাৰ্টি খাবৰ কাৰণে বায়ে পাৰ্টি দিছে এইফালে এইবোৰ বস মানে চিকেন চাওমিন আনিছে তাৰপিছত কিবাকিবি আনিছে আৰু ক্ষীৰ ঘৰৰ পৰা একদম ক্ষীৰ বনাই আনিছে সেই জেগাডোখৰ ধুনীয়াকৈ কাৰ্বি দাদাই মানে ৰেডি কৰি দিছে দাদাহঁতৰ মানে ফেমিলিৰে হয় আৰু এইফালে বৌ আছে লগত আৰু এইফালে মণিবা আছে আজি বৌ

আৰু এইফালে বায়ে পাৰ্টি দিছে চিকেন চাওমিন একেবাৰে ফুল প্লেট দিছে আৰু কি কি দিছে মই আপোনালোকক দেখুৱাই যাম এইফালে আছে চিকেন লালিপপ আৰু নিজৰ হাতেৰে একদম মৰমেৰে বনাই আনিছিলে ক্ষীৰ মই আপোনালোকে বনাইছোঁ খীৰখিনি বিৰাটেই ধুনীয়া হৈছিলে খাবলৈ মানে ইয়াতে বস্তু এটা দিছে পনীৰো দি দিছিলে পনীৰ দিয়া মানে ক্ষীৰ মই আজি প্ৰথম কাৰণে খাই পাইছোঁ বায়ে নিজৰ হাতেৰে ইমান ধুনীয়াকে বনাই আনিছে বিয়ে